নমস্কাৰ বন্ধু বান্ধৱী কলি চাব ভালে আছে ভক্তি দৰ্শন অসম চেনে পুনৰবাৰ স্বাগতম জনাই আজি আপোনালোকৰ মাজলৈ মহাভাৰতৰ এজন শ্ৰেষ্ঠ যোদ্ধা ভগৱত্তৰ বিষয়ক এটা ভিডিঅ' বনাই লৈ আহিছোঁ যদি আপোনালোকে এই ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহকচোন আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ মহাভাৰতত যুদ্ধৰ এনে বহু শক্তিশালী চৰিত্ৰ সম্পূৰ্ণৰূপে পাহৰি গৈছে মহাভাৰতৰ কাহিনীবোৰত তেওঁৰ ক'তো উল্লেখ নাই কাৰণ বেছিভাগ গল্পতে কেৱল মহান আৰু বিখ্যাত চৰিত্ৰৰ বৰ্ণনা কৰা হৈছে ভগদত্তৰ নাম এনে এক অশুনা চৰিত্ৰ গতিকে জানো আহক ভগদত্ত কোন আছিল আৰু অৰ্জুনৰ মৃত্যু কিয় বিচাৰিছিল ভগদত্ত আছিল পাগজ্যোতিষৰ ৰজা নৰকাসুৰৰ পুত্ৰ মহাভাৰতত ভগদত্তৰ কথা উল্লেখ আছে অৰ্জুনৰ লগত অকলে আঠদিন যুদ্ধ কৰা একমাত্ৰ চৰিত্ৰ আছিল ভগদত্ত যুধিষ্ঠিৰৰ ৰাজস্ব যজ্ঞৰ সময়ত অৰ্জুনে ৰাজ্যসমূহ বস কৰি থকাৰ সময়ত অৰ্জুন আৰু ভগদত্তই আঠ দিন যুদ্ধ কৰিছিল অৰ্জুনে বহু চেষ্টা কৰিও পাকজ্যোতিষক জয় কৰিব নোৱাৰিলে ভগদত্ত আৰু অৰ্জুনৰ পিতৃ ইন্দ্ৰ আছিল ঘনিষ্ঠ বন্ধু সেইবাবেই ভগদত্তই যুধিষ্ঠিৰক চক্ৰৱৰ্তী বুলি গ্ৰহণ কৰি যজ্ঞৰ শুভকামনা জনাইছিলে এবাৰ ভগদত্তৰ কৰ্ণৰ লগতো কাজিয়া হৈছিল য'ত কৰ্ণ জয়ী হৈছিল যিহেতু কৰ্ণই ভগদত্তক পৰাস্ত কৰিছিল সেয়েহে কৌৰৱৰ পক্ষত ভগদত্তই মহাভাৰতৰ যুদ্ধ কৰিছিল কৰ্ণই ৰজাসকলক সকলো দিশতে বস কৰি ৰাখিছিল মহাভাৰতৰ উদ্যোগ পৰৱৰ এশ চৌষষ্ঠি নং অধ্যায়ত ইয়াৰ উল্লেখ আছে মহাভাৰতৰ সময়ত ভগদত্ত অতি বুঢ়া আছিল আৰু এই যুদ্ধই ভীম অভিমান্য আৰু সত্বিকাদি যোদ্ধাক পৰাস্ত কৰিছিল দোৰ্ণপৰ্বৰ চৌবিছ নং অধ্যায়ত অভিমান্য আৰু আন বহু যোদ্ধাই একেলগে ভগদত্তক আক্ৰমণ কৰিছিল যদিও সকলোৱে ভগদত্তৰ আগত প্ৰণাম কৰিছিল ভগদত্ত আৰু অৰ্জুনৰ যুদ্ধ দোৰ্ণপৰ্বৰ সাতাইছ নং অধ্যায়ত উল্লেখ আছে যে কুৰুক্ষেত্ৰ যুদ্ধৰ বাৰ তাৰিখে ভগদত্তই অৰ্জুনৰ মুখামুখি হৈছিল দুয়োৰে মাজত তীব্ৰ যুদ্ধ সংঘটিত হয় এটা সময় আহিল যেতিয়া ভগদত্তই হাতীৰে অৰ্জুনক পাই থেতেলিয়ে পেলালে কিন্তু ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক ৰক্ষা কৰিলে ইয়াৰ পিছত পুনৰ ভগদত্তৰ সন্মুখলৈ আহি অৰ্জুনে ভগদত্তৰ বহু অস্ত্ৰ বিফল কৰি পেলালে ভগদত্ত আহত হয় ভগদত্তই তেতিয়া বৈষ্ণৱপস্ত ব্যৱহাৰ কৰিছিল যিটো অৰ্জুনৰ বাবে কাটিব পৰা নাছিল অৰ্জুনে বৈষ্ণৱপস্ত অহা অনুভৱ কৰা সময়লৈকে ভগৱান শ্ৰীকৃষ্ণই হস্তক্ষেপ কৰিলে অস্ত্ৰটো তাৰ সন্মুখত বৈজয়ন্তীমালৈ পৰিণত হ'ল আৰু এনেদৰে ভগদত্তৰ পৰা ভগৱান শ্ৰীকৃষ্ণই পুনৰ অৰ্জুনক পাৰ ৰক্ষা কৰিলে ভগদত্ত বধ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক ভগদত্তক আক্ৰমণ কৰি বধ কৰিবলৈ ক'লে তাৰপাছত অৰ্জুনে প্ৰথমে নৰছৰ সৈতে ভগদত্তৰ সুৰপীতিক নামৰ শক্তিশালী হাতীটোক আক্ৰমণ কৰিলে এই আক্ৰমণ ইমানেই তীব্ৰ আছিল যে কাৰ পাখিৰ সৈতে হাতীটোৰ কুম্ভস্থলত প্ৰৱেশ কৰিছিল যেতিয়া গজৰাজে ততাতৈয়াকৈ মাটিত দাঁত থৈ তাতেই প্ৰাণ ত্যাগ কৰিলে তেতিয়া ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক ক'লে যে ভগদত্তৰ বয়স অতি বেছি আৰু বলি ৰেখাৰ বাবে তেওঁৰ চকুৰ পতা তললৈ আৰু চকু দুটা বন্ধ হৈ আছে যিহেতু ভগদত্ত অতি শক্তিশালী আৰু সাহসী সেয়েহে চকু মেলি ৰাখিবলৈ মূৰত পাতি বান্ধিছে তাৰ পাছত প্ৰথমে ভগদত্তৰ মূৰত বান্ধি থোৱা সেই পাতিটো কাঢ় মাৰিলে তাৰ ফলত ভগদত্তৰ মূৰৰ পাতি দুৰ্বল হৈ পৰিল চকু দুটা মুদী চকুৰ সন্মুখত আন্ধাৰ পৰিল আৰু অৰ্জুনে ভগদত্তক হত্যা কৰাৰ সুযোগ পালে মহাভাৰতত ভগদত্তৰ বিষয়ে আৰু কিছুমান কথা উল্লেখ পোৱা যায় ভগদত্তৰ জীয়েক ভানুমতী আৰু ময়ূৰীক কৌৰৱৰাজ দুৰ্যোধনলৈ বিয়া দিছিলে আৰু আন এগৰাকী কন্যা আছিলে ধনুমতী তেওঁক পাঞ্চালৰ ধৃশ্য ধৰ্মৰ সৈতে বিবাহপাশত আৱদ্ধ হৈছিলে সেয়ে তেওঁ কুৰুক্ষেত্ৰ যুদ্ধত যোৱা এক দুৰ্যোধনৰ পক্ষলৈ যুদ্ধ কৰিছিল তেওঁ চীন আৰু কীৰাত সৈন্যসহ আৰু বহুত হাতীলৈ যুদ্ধত যোগ দিছিল